তিনিসুকীয়া জিলার তালাব আরক্ষী চকীর অন্তর্গত তালাবত দিনক দিনে বৃদ্ধি পান নিচাযুক্ত মাদক দ্রব্য প্রচলনের লগতে বিভিন্ন অসামাজিক কার্যকলাপর বাতরি ধারাবাহিকভাবে প্রচার পাই আহিছে সংবাদ মাধ্যমত। ড্রাগস, কানি, মদ, ভাং, আইপিএল জুয়ায় ধ্বংস করেছে বহুজনের জীবন, বহুতরে সংসার। বৃদ্ধি পাবলে ধরেছে চুর ডকাইতর ঘটনা, কুঙা করে পেলাইছে সমাজ জীবন। পুনৰ কালি নিশা প্ৰায় 7:30 ওপৰতালাপ মৰাণ গাঁৱত এজন যুৱকক ড্ৰাগছসহ আটক কৰা হয়। জানিব পৰা মতে কাকপথাৰ তালাপ বাইপাছ সমীপৰ ওপৰতালাপ মৰাণ গাঁৱৰ বিমান মৰাণ নামৰ যুৱকজনে নিজে ঘৰতে লুকুৱাই থোৱা অৱস্থাত মৰাণ ছাত্ৰ সন্থাৰ ডুমডুমা আঞ্চলিক সমিতি আচ্ছা আৰু স্থানীয় ৰাইজৰ সহযোগত তালাপ আৰক্ষীয়ে হাতে লুটে ধৰা পেলায়। আৰক্ষীয়ে জব্দ কৰা ড্ৰাগছখিনিৰ বজাৰৰ মূল্য প্ৰায় 80,000 টকা। ড্ৰাগছসহ আটক কৰা যুৱকজনৰ নাম বিমান মৰাণ। এতিয়া গুৰুত্বপূৰ্ণ বিষয়টো হ'ল আগন্তুক সময়ত আৰক্ষী প্ৰশাসনে এনেধৰণৰ অসামাজিক কাৰ্যকলাপ ৰোধ কৰাত কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবনে, সেয়া সময়তহে লক্ষণীয় হ'ব। ডুমডুমাৰ পৰা সুৰেণ ৰাজ, কায়স্থ ৰিপৰ্ট, অসম টুডে।